নিশা কলিয়াবোৰৰ সৰুভগীয়াত বন্যহস্তীৰ উপদ্ৰৱ। খাদ্যৰ সন্ধানত জনাঞ্চললৈ ওলাই অহা হাতীয়ে নিশা উপদ্ৰৱ চলালে কলিয়াবোৰৰ সৰুভগীয়া অঞ্চলত। মানুহৰ ঘৰৰ বিস্তৰ ক্ষতি সাধন বন্যহস্তীৰ। ঘৰৰ দুৱাৰ খিৰিকীৰ লগতে গ্ৰিল ভাঙি ঘৰৰ যথেষ্ট ক্ষতি সাধন কৰে বনৰীয়া হাতীটোৱে। প্ৰতি বছৰে সেই অঞ্চলত বন্যহস্তীৰ উপদ্ৰৱ চলি আহিছে। হাতীৰ আতংকত এতিয়া অনিদ্ৰাত ভুগিছে ৰাইজে, ফলত অতিষ্ঠ হৈ পৰিছে স্থানীয় ৰাইজ। লগতে বন বিভাগৰ ভূমিকাকো সমালোচনা কৰিছে স্থানীয় লোকসকলে। কলিয়াবোৰৰ পৰা হিমন্তজ্যোতি গায়নৰ ৰিপৰ্ট, নিউজ আসামিজ। কি হৈছিলে? কালি ৰাতি মানে 11:45 মানত এটা ডাঙৰ দঁতাল হাতী আহিছে। আহি লৈ পেলাই আমাৰ গোঁসাই ঘৰৰ দুইখন খিৰিকী ভাঙিলে। তাৰপিছত আকৌ আমাৰ মেইন ঘৰৰ ফালেও আহিছে। বহুত সময় আমাৰ ইয়াতেই আছে। আহি লৈ আপোনাৰ মেইন ঘৰৰ গ্ৰিলত খুন্দিয়াইছে। গ্ৰিলখনৰ সেই ৱাল ফাটি গৈছে। তাৰপিছত আমি অলপ হুলস্থুল কৰাৰ পিছত আমাৰ পিছফালে গৈ কলগছ খালেগৈ। খাই কৰিলোঁ। আমাৰ কিনাৰ মানুহঘৰতো গৈছে। কিনাৰ মানুহঘৰৰ ৱাল খিৰিকী ভাঙিছে। খিৰিকী ভাঙি ভিতৰৰ পৰা হেৰিটো পুলিচৰ বস্তা উলিয়াই নিছে। তাৰপিছত পিছফালে গৈ আৰু এঘৰ মানুহৰ ধান খালেগৈ আৰু কাৰোবাৰ কাৰোবাৰ ঘৰো ভাঙিছে। ফৰেষ্টৰ মানুহ আহিছিল নেকি? ফৰেষ্টৰ মানুহক ফোন কৰা হৈছিলে, পিছতে আহি পাইছেহি, কিন্তু দেৰিকৈ আহি পাইছেহি ফোন কৰাৰ পিছত। ৰাস্তাই ৰাস্তাই ঘূৰিছে পিছত গাড়ী লৈ পেলাই। তাৰপিছতে আহি তেতিয়ালৈ মানে হাতী ইয়াৰ পৰা গ'ল আৰু। কি ক'ব, চৰকাৰক অনুৰোধ কৰিম যাতে মানে বনাঞ্চলবিলাক আমাৰ ইতিমধ্যে ধ্বংস হৈ গৈছে, গতিকে সেই বনাঞ্চলবিলাক যাতে আকৌ আমি আকৌ পুনৰ মানে তাক তৈয়াৰ কৰিব লাগে, আৰু যাতে হাতীবিলাকে তাত খাদ্যৰ সন্ধানতহে ইয়াতে নামি আহিছে। চলি খোৱাৰ খাদ্যৰ অভাৱ হৈছে, গতিকে খাদ্যৰ যেনে মানে সিহঁতৰ কাৰণে ধৰক যেনে বাঁহ হওক, কাঠ, এই কঁঠাল হওক, এনেকুৱা মানে কিছুমান গছ ৰোপণ কৰিব লাগে যাতে সিহঁতে কলগছ হওক এনেকুৱা কিছুমান গছ ৰোপণ কৰিব লাগে যাতে সিহঁতে তাতেই বনাঞ্চলতে সিহঁতে তাত খাবলৈ মানে প্ৰচুৰ পৰিমাণৰ খাদ্য তাত যাতে সিহঁতে পায়। যোৱা ৰাতি আমাৰ ঘৰলৈ হাতী 11:30 বজাত আহিছে। আমাৰ গোটেই কাষৰ ঘৰ, আমাৰ ঘৰ গোটেই হাতীয়ে খিৰিকী ভাঙিছে, ইটো কৰিছে সিটো কৰিছে, তেনেকৈ সোমাই গোটেই ভিতৰত খিৰিকী সোমোৱাই পেলাই ভিতৰত অলপ বস্তু আছিলে, হেৰিয়াৰ এই গৰুৰ পলিচ তেনেকৈ আনি থোৱা আছিলে, সেই বস্তুখিনি সুৰ সোমোৱাই লৈ গৈছে। লগতে গ্ৰিলো ভাঙিছে। আজি ইমান উপদ্ৰৱ কৰিছে যে মানুহ আজিকালি খিৰিকী কাষত শুবলৈও ধৰক ভয় হৈছে ন। এবাৰেই নহয়, আমাৰ ইয়াত প্ৰতি বছৰে আমাৰ ঘৰৰ প্ৰতিবাৰ, যোৱাবাৰ এয়া ভাঙিছে, সিফালে ভাঙিছে, মানুহ মানে ভয়তো থাকিব নোৱাৰা নিচিনা হৈছে। ৰাতি হ'লে সদায় সাৰ পাই থাকিবলগীয়া হয়। চৰকাৰে এইটো বিহিত ব্যৱস্থা ল'ব লাগে। এতিয়া ফৰেষ্টৰ গাড়ী আহিছে, কিন্তু আহি ৰাস্তাই ৰাস্তাই গ'লেতো নহ'ব, ৰাস্তাৰ অন্ততঃ তেওঁলোকে কিবা এটা ব্যৱস্থা লওক, মানুহ শুব নোৱাৰে, তেনেকৈ আমাৰ বেমাৰী মানুহ আছে ঘৰত, দিগদাৰ হয়, সেয়াই যেনিবা। কিমান সময় দিছিলে? 11:45 মান হৈছে আৰু সময়টো। গাঁৱৰ সৰুভগীয়া, আমাৰ সৰুভগীয়া মিলনপুৰ কয়।